everyone, welcome back to my channel. কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মোৰ খবৰ ইমান এটা ভাল নহয়। সানডে মই ব্লগ কৰিব পৰা নাই। সানডে হস্পিটেললৈ গৈছিলোঁ, এখেতৰ অকণমান গা বেয়া হৈ আছে আৰু মোৰ মাৰ ঘৰতো গা বেয়া। মাৰ গা বেয়া মানে কি, চকুৰ অকণমান প্ৰব্লেম হৈ আছে। তো তেখেতে মাও নাই, নেপাল গৈছে। তো সেইবোৰো টেনশ্যন। চকু দেখাব গৈছে নেপাল, তো সেই ঘৰৰো টেনশ্যন এণ্ড ইয়াতো টেনশ্যন। তেখেতৰো গা বেয়া। চ' ছানডে মই মেডিকেল গৈছিলোঁ, তো সেইটো কাৰণে ব্লগ বনোৱা নহ'ল। আৰু মেডিকেলতনো কি ব্লগ বনাম, চ' ভাবিলোঁ নকৰোঁ, ব্লগটো নবনাওঁ আৰু। চ' আজি মানে তেখেতৰ ৰিপৰ্ট দিব। দুটা ৰিপৰ্ট আহিলে আৰু এটা ৰিপৰ্ট আজি আহিব বাকী আছে। চ' ভাবিলোঁ ৰিপৰ্টটো লৈ মেলি ডক্টৰক দেখাই মেলি তাৰপিছত আপোনালোকৰ লগত কথা পাতিম। তেনেহ'লে মই ষ্টাৰ্ট কৰিলোঁ আজি এই ব্লগটো এনেধৰণে। চ' তেনেহ'লে বলক চাই থাকক মোৰ আজি ব্লগটো। মেডিকেলটো ক'ত আছে ক'ত নাই দেখুৱাম। বেলেগ চিটিত আহিলে মানে দিগদাৰ হয়, অকণমান অসুখ বিসুখ হ'লে সেইটোৱে আৰু অলপমান প্ৰব্লেম হয়। অকণমান দূৰ আছে ইয়াৰ পৰা, চিনিও নাপাওঁ ভালকৈ কোনটো মেডিকেল ভাল বেয়া। তথাপি ওচৰৰ মানুহক সুধি মেলি মানে হেৰি কৰিলোঁ আৰু এটা ডক্টৰ পালোঁ, ভালেই হয়। চ' তেখেতক লগ কৰিব গৈ আছোঁ এতিয়া। তেনেহ'লে বলক ষ্টাৰ্ট কৰোঁ মোৰ আজিৰ ব্লগটো এনেধৰণে। বলক। ডক্টৰ দেখুওৱা হ'ল আমাৰ। এতিয়া অকণমান ভাবিছোঁ জুচ খাই মেলি যাম। ইয়াতে বহুত ধুনীয়া ফ্ৰেছ জুচ পায়, 20 ৰুপিজ অনলি। চাই লওঁ অকণমান ট্ৰাই কৰি হেল্ল' এভৰিৱান, গুড ইভিনিং। দুপৰীয়া আহি ব্লগ কৰা নহ'ল আৰু ভাগৰ লাগিলে, চ' মই শুই দিলোঁ। ভাত পানী খাই গা পা ধুই ভাত পানী খাই শুই দিলোঁ। তাৰপিছত এতিয়া উঠি মেলি বহুত কিবা কিবি যোগাৰ কৰিলোঁ। কিবা এটা বনাম বুলি ভাবিছোঁ। ছানডে যিহেতু মই কিবা ৰেচিপিৰ কিবা এটা ব্লগ দিওঁ। চ' যোৱা ছানডে দিয়া নহ'ল, জানে মই কৈছোঁৱে কি হৈছে কি নাই। তো এতিয়া চব ঠিকে আছে বাৰু। তো সেইকাৰণে মই ভাবিছোঁ এতিয়া মই এটা বস্তু বনাম। কি বনাওঁ আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। তেনেহ'লে বলক মোৰ লগত, আপোনালোকে চাওক কি বনাইছোঁ। দেন বলক। আজি মই ভাবিছোঁ চীজ বল বনাম, যাৰ কাৰণে মই আগতীয়াকৈ অকণমান আলু বইল কৰিছিলোঁ। ব্ৰেড ক্ৰাম মই ঘৰতে বনাইছিলোঁ, আৰু ধনিয়া পাত, জলকীয়া আৰু পিঁয়াজ মিহি মিহিকৈ কাটি লৈছিলোঁ, আৰু কৰ্ণ দিছিলোঁ। কৰ্ণখিনি বইল কৰি লৈছিলোঁ। তাৰপিছত চিলি ফ্লেক্স আৰু গোটা ধনিয়া অকণমান ৰ'ষ্ট কৰি লৈছিলোঁ। ইয়াত আদা নহৰু দিছিলোঁ ৰুকি পেলাই। তাৰপিছত আলুখিনি এনেধৰণে মই ৰুকি দিলোঁ, যাতে গোটা গোটা হৈ নাথাকে। ৰুকি ল'লে ভাল হয় আৰু। তাৰপিছত যি বস্তু মই ইয়াত এড কৰিছোঁ আপোনালোকে চাই থাকক বাৰু, দেখিলে গম পাব। ইয়াত মই অকণমান কৰ্ণফ্লাৱাৰ এড কৰি দিছিলোঁ। অকণমান আজৱাইনো দি দিছিলোঁ। আজৱাইনটো দিলে ভাল হয়, হজম হয় সোনকালে। ব্লেক পেপাৰ দি দিছিলোঁ। তাৰপিছত চীজখিনি এনেধৰণে ৰুকি পেলাই দিছিলোঁ মই। তাৰপিছত ভালদৰে মুঠি পেলাই গোল গোলকৈ বলবিলাক বনাইছিলোঁ। দি পেলাই অকণমান ঘূৰাই লৈছিলোঁ। তাৰপিছত এনেধৰণে বলছবিলাক লৈ পেলাই ইয়াত ডুবাই তাৰপিছত ব্ৰেড ক্ৰামত দি পেলাই ৰেডি কৰিছিলোঁ।
চচৰ মিক্স আপ কৰি কিনে খাবচোন, বিৰাট ভাল লাগে, ট্ৰাই কৰিবচোন এবাৰ। এয়া মোৰ চিজ বলছ এটা মই ভাঙি পেলাই দেখুৱাই দি আছোঁ কেনেকুৱা হৈছে ভিতৰত। বহুতে ক্ৰিস্পি হৈছে, বহুত ধুনীয়া হৈছে আৰু মই খাওঁ আৰু মোৰ জিভাৰ পৰা